তোর সকাটো কিবা হয়েছে যে আগ সকাটো ঢিলা হয়েছে কিবা কিবি কি কি কয় এটো স্ক্রু ঢিলা বহুত বছর বছর পাছত এনেকে কয় আছো মানুষ চাইছো বলে চাইকেলত মন হেৰা দৈ চাইকেল নহয় টিলিঙা বুঢ়া মানে অসমীয়া ফিল্মৰ নিচিনা লাগিছে নাই লাগিছে ন আগৰ পুৰণা ফিল্ম এইয়া চাইকেলত গৈ আছোঁ ইয়াত আগত বহি আছোঁ পুৰা ঠেক খাইছে আজিকালি মানে চাইকেলবিলাক ইমান সৰুৱে বুলি ক'ব লাগিব দেই সৰুকৈ বনায় মানে কমৰটোৰ কাৰণে নোজোৰে আমি গৈ আছোঁ ক'বালৈ বেলেগ এটা অন্য একদম মানে ধুনীয়া এটা জেগালৈ লোকেশ্যন বিচাৰি গৈ আছোঁ একচুৱেলি হেৰি আছে হাইকিং আছে নেক্সট বুধবাৰে চ' আমি চাইকেলত এনেকৈ অলপ ওচৰতে ত' সেইটো কাৰণে গৈ আছোঁ জেগাটো চাবলৈ ক'ত লৈ যাম যাৰাবিলাকক এইফালে আমাৰ হিৰোয়ে চলাই লৈ গৈছে মই বহিছোঁ আৰামছে মজা লাগিছে বহুত বছৰৰ পাছত চাইকেলত বহি বহিবলৈ এনেকৈ আগত বহিবলৈ হেঁপাহ আছিলে চ' বহিব পাইছোঁ এইফালে আৰু কেইটামান হিৰো গৈ আছে দুটামান তিনিটামান তিনিটা হিৰো পাছত চাইকেল চলাম বাৰু ফেঁপাই গৈছে আমাৰ মোৰ হিৰোটো ফেঁপাই গৈছে এইফালে হা পূৰা ফুচফুচ কৰি চলাই লৈ গৈছে গৈ আছোঁ ক'ত গৈ আছোঁ আৰু দেখাম দেই আপুনি চাই থাকক আপোনালোকে ভিডিঅ'ত লাগি থাকিব তাৰপিছত সেইদিনাখন হাইকিং বহুত মজা হ'বলৈ গৈ আছে বেলেগ ধৰণৰ হাইকিং মানে ত' ভিডিঅ' আহি আছে আপোনালোকৰ মাজত চাই থাকিব অঁ এইটো এনেকৈ এনেকৈ যাব লাগে ত' গৈ গৈ বেয়া ৰাস্তাত ফেপাইছে বেচেৰাটো নাই ফেৰিব দেই নাই ষ্ট্ৰং অঁ হিৰো ষ্ট্ৰং আছে পেলাই নিদিলে হৈছে আৰু ৰাস্তাটো বেয়া অলপ বোকা চোকা আছে চ নামি দিওঁ আই তাৰপিছত অলপ খোজকাঢ়ি দিওঁ এনেকৈ খোজকাঢ়ি গৈছোঁ ফ্ৰণ্ট কেমেৰা কৰি ঢুকি গ'লে ভালে আছিলে নুঢুকিলেতো গৈ বেয়া লাগিব অলপ অলপ আৰু বেছি নহয় শুকি যাব যিহেতু এইকেইদিন বৰষুণ নাহে চাগে ত' মই আমি স্কুলৰ পৰাই মানে বাহিৰে বাহিৰে এনেকৈ ওলাই গৈছোঁ ভোক লাগিছে আৰু খোজকাঢ়ি গৈছোঁ এইটোৱে ইয়াতে আমি লোকেশ্যন ফিক্স কৰা নাই হেলিকপ্টাৰতহে কৰিম চাবলৈ টেনশ্যন ল'বলৈ নাই দুই তিনিটা জেগা অপশ্যনেল থৈছোঁ তেনেকৈ যাম যোনটো ওচৰ হয় তাতে আৰু ভাল হয় তেনেকৈয়ে যাম আৰু চ' চাই থাকিব ভিডিঅ'টো ইমান ধুনীয়াকৈ ফুল বাগান কৰি থৈ দিছে মজাকৈ এইটো বাহ মজা দেখোন সাংঘাতিক বোকা পুৰা বোকা ভালকৈ নাই হ'গা গোটেইখিনি দেখাই দিলে নহ'ব নহয় কাৰণ সিহঁতি আহিব ন ফাইনেল জেগাটো দেখাম আৰু এতিয়াৰ পৰা দেই আগতীয়াকৈ জানি ল'লে ভাল নহ'ব এইটো নদী এইফালে লোকেশ্যন এনেকুৱা গোটেইখিনি দেখি দেখাই নিদিওঁ কাৰণ ল'ৰাবিলাকে ইয়াতে নিজে বিচাৰি মেলি আহিব লাগিব এইটো এটা বেলেগ জেগা অলপ ইয়াৰ পৰা একেটা অকণমান ওচৰ ওচৰ আৰু তো সেনেকৈ চাই লৈছোঁ আৰু বেলেগ বেলেগ জেগা কিন্তু ভাল হ'ব তাতে যাম এই গছজোপা মানে ভাল লাগিছে ফুলজোপা যে মানুহ নাই সুধিম বুলি ভাবিছিলোঁ তো সেইটো কাৰণে মানুহ নাথাকিলোঁ আপোনালোকে মালিক আৰু দেই মই এডাল ছিঙি লৈ চাওঁ ভাঙি লৈ ভাঙি দিয়াচোন ছিঙি দিয়াচোন এডাল ধুনীয়াকৈ তাৰ চুৰ কৰিছোঁ আৰু পাছত আহিলে কৈ দিম আৰু ফুল চুৰ কৰিলোঁ বুলি ভালকৈ ভালকৈ তলৰ পৰা
দেখা দেখি সুর আর দেই হব নে নহব চাও কোমলে আছে কিন্তু হেৰি তো তলৰ পা সিঙা হলে বেছি ভাল লাগিলে হয় ভালকে লাগিলে হয় সাগে লগাই চাও আৰু তাত এইটো সুর দেই মই সুর নহয় সুর এইটো মই ছাগলী কিটা খাই নিদিলে হল ভালকে লগাই চাব লাগিব ঠিক আছে যাওঁ আৰু এতিয়া এইটো খেৰ হয় বোলে চিনি না খেৰ হয় জানো কমেন্ট কৰকচোন আপোনালোকে খেৰ হয় জানো এইটো এইফালে কৈছে খেৰ হয় বোলে আজিকালি কি ক'ব কি ক'ব তাও এইবিলাক ক'ত যাব মানে এইবিলাক কি কয় সেইটো কাৰণে শিকাব লাগে কেতিয়াবা পথাৰে চটাৰে লৈ যাব লাগে দেই ধানটোকো খেৰ বুলি কৈ দিছে খেৰ আৰু ধানটো একে যে খেৰটো চিনি পোৱা নাছিলে বাৰু মই সুধিছিলোঁ মানে এইটো কি এইটো খেৰ হয় বুলি চালত লগোৱা খেৰ হয় কৈ দিছিলোঁ তাৰপিছত ধানটো একে লাগে যে সেইটো কাৰণে ধান বোলে সেইটো কাৰণে ল'ৰা ছোৱালীক অকল ঘৰৰ ভিতৰতে এনেকৈ কৰি থ'ব নালাগে অলপ বাহিৰৰ জ্ঞানবিলাকো দিব লাগে দেই খেৰ হয় বোলে মাটিমাহটো চিনিয়ে নাপায় খাবলৈহে জানে চ' কেতিয়াবা গাঁৱৰ অঞ্চলবিলাকতো আহিব লাগে আপোনালোকে ল'ৰা ছোৱালীক লৈ যাব লাগে খেতি বাতি কেতিয়াবা দেখাব লাগে তেতিয়াহে গম পাব নহ'লে মানে এনেকৈয়ে থাকি যাব একো নাজানিব এখন বেলেগ এটা ঠাই এফালে চাহ বাগান ধুনীয়া জেগা চ' কৈ আছোঁ বিচাৰি বিচাৰি আগতীয়াতে ঠিক আগতীয়াকৈ ঠিক নকৰিলে ফটককৈ ওলাই দিলে মানে ভাল নহ'ব চ' আমিকেইটা জেগাকেইটা চাবলৈ আহিলোঁ আৰু কোনে ফাৰ্ষ্ট হয় জানে কচোন এইবিলাক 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 এইটো মাছ কি মাছ হয় এইটো এইটো এই এই নক'বিচোন সিহঁতি সিহঁতি ক'ব এইটো এজনেতো ক'লে এইটো ঘুমদান ঘুমদানৰ গছ হয় বুলি এজনে ক'লে এজনে ক'লে কি ক'লে মাছ ক'লে এইটো মাছ নহয় কেনেকৈ এইটো মাছ হ'ব তাৰপিছত আনজনে ক'লে কি তিল বোলে তিল বোলে এটাই কৈছে তিল গছ কি এইটো কৈছে দেই তিল বুলি এইটো মাটিকেলাই খাই পাইছানে মাটিমাহ যে মাটিমাহ মাটিমাহ দাইল যে ক'লা দাইল মাটিমাহ দাইলৰ হেৰি হয় গছ হয় এইটো এইটো ক'ত হেৰি তিল চিল কি কি কৈছে সেইটো কাৰণেতো কেতিয়াবা তহঁতি ওলাবি গাঁৱলৈ গাঁৱৰ পৰিৱেশটো চাব লাগে গম পাইছ ঘুমদান বোলে খুব ধুনীয়া হৈছে দেই ধান এনেকুৱা মানে কি ধান হয় জানো বিহাৰী ধান হয় চাগে নে কি ধান হয় এইটো বিষয়ে ন ধুনীয়া হৈছে এয়া চাওকচোন বহুত মজা হৈছে ধানৰ পথাৰ নদীৰ কাষতে ইমান ধুনীয়া পথাৰ দেই এইফালে ওপৰা হেৰি আছে জেউৰা চেউৰা মাৰি থৈ দিছে ভাল লাগিছে দেই এই ধান এতিয়া ওলাইছে ধান এইটো শালি ধান নে কি ধান হ'লগৈ জানো